Sea Master, yes, sir. পেটত কণী আছে পুরা পেট ফুলি আছে কারণে এটা নাখাও আর পানি এড়ি দিমগে পুখুরীতে এতিয়া ই বহুত কণী পাৰিব খুইটোত একচুয়ালি যোৱা বছৰৰ মাগুৰ মাছ বহুত আছে যোৱা বছৰ অকণমান ধৰা হ'ল তাৰপিছত আৰু আছে লোকেল মাগুৰ মাছটো হয় থাইলেণ্ড মাগুৰটো নহয় কালি ৰাতি একচুয়ালি ডবাপিটা বৰষুণ দিছিলে যে পানীখিনি মানে এইফালে উঠি আহিছে তাতে ধৰা হৈছিলে মাছটো আৰু কণী পৰাটোতো এৰি দিলোঁ বাকী দুটা আছে সেই দুটা বনাম জালুকীয়া এনেও মাগুৰ মাছৰ নৰসিংহ পাত ভেদাইলতা পাত সেইবোৰে দি বনায় নিজৰ ঘৰৰ পুখুৰীৰে মাগুৰ মাছ চাচ্ছে আৰু কি লাগে খাই ভাল লাগে খাব লাগে এইবিলাক ভাল হয় বৰষুণ দি পিছফালটো পুৰা বোকা হৈ আছে কালি ৰাতি যিহে ডবাপিটা দিলে আৰু এই কচু পাতখিনি কি কচু বুলি কয় জানো বহুত ডাঙৰ ডাঙৰ যে বুঢ়াই হৈ গৈছে আৰু আৰু বৰষুণ দি কিছুমান পকি গৈছে সেইকাৰণে ভাবিলোঁ এইখিনি বনাই পেলাওঁ আজি এইজোপা কচু গছ আৰু পাতকেইটা এইটা এইখিলা ইমান ডাঙৰ দেখিছেনে একেবাৰে কোমলীয়া হয় মাজৰ যিটো ওলাই থাকে সেইটো কচুৰ পাতটো যে কি কচুৰ পাত বনালে ভাল হ'ব আপোনালোকে নিজে চাই ল'ব দেই মই আগতেও বনাইছোঁ মানে এই পাতটো নখজুৱাই সেইকাৰণে বনাইছোঁ কিছুমান পাত থাকে খজুৱাই এতিয়া কোমলীয়া পাতখিনি লৈছোঁ একেবাৰে বুঢ়াখিনি লোৱা নাই একেবাৰে বুঢ়াখিনি ল'লে তিতা তিতা হ'ব আৰু অকণমান সৰহকৈয়ে লৈছোঁ যিহেতু ভেদাইলতাৰ জোলে হয় মাগুৰ মাছ এজনীয়ে বনাম আৰু মাছটো ভালদৰে নিমখেদি চাফা কৰিছোঁ নিমখেদি চাফা কৰি মেলি নিমখ হালধি সানি ল'লোঁ যিহেতু মাছ ভজা তেল আছে আৰু অকণমান মিঠাতেল দি দিম চা পিঁয়াজ আৰু কেঁচা জলকীয়া এতিয়া ইয়াতে দি দিছোঁ অমিতা আৰু আলু ডখৰ ডখৰকৈ কাটি যিহেতু জালুকীয়া আঞ্জাত অমিতা কেইডখৰমান দি দিলে ভাল লাগে অনুসৰি নিমখ এতিয়া অমিতা আৰু আলু কেইডখৰ অকণমান সিজালৈকে ঢাকি ভাজি ল'ম একেবাৰে সিজাই নেপেলাওঁ ভেদাইলতাৰ পাতখিনি মিহি মিহিকৈ কাটি লৈ ইয়াতে দি দিম লং তিনিটা আলুখিনি আধা সিজা হৈ গৈছে এতিয়া ইয়াতে দি দিছোঁ কেঁচা হালধি মিক্সিত গুড়ি কৰি দিয়া ভেদাইলতা পাতখিনি এই পাতখিনি দিয়াৰ পিছত ভালদৰে ভাজি ল'ম কাৰণ ভেদাইলতা পাত যদি অকণমান ভাজ নাখায় তিতা তিতা হৈ যায় সেইকাৰণে অকণমান ভাজিব লাগে একেবাৰে ল' ফ্লেমত ৰাখি পিনে ভাজিছোঁ আদা নহৰু খুন্দি লোৱা গেছটো একেবাৰে ল' ফ্লেমত ৰাখি পিনে ভাজি ল'ম একেবাৰে ল' ফ্লেমত ভাজি ভাজি ভেদাইলতাৰ যিটো গোন্ধ হয় সেইখিনি যাব দিম চেম প্ৰচেছ আপোনালোকে বইলো বনাব পাৰে বহুত মানুহে বইল বেয়া পায় সেইকাৰণে ভাজিয়ে বনাই দেখুৱাই দিছোঁ ভালদৰে ভাজ খাই গৈছে এতিয়া ইয়াত দি দিম পানী মই মিক্সিখিনিটোৱে পানীখিনি মিক্স কৰি দিলোঁ যিহেতু অকণমান লাগি আছিলে জোলটো নিজৰ সোৱাদ অনুসৰি দিব পাৰে জোলকেই ভাল লাগে সেইকাৰণে অকণমান জোল দি বনাম এতিয়া দি দিম মাছ কেইপিচ আদা নহৰু খুন্দি থওঁ আৰু অকণমান মাছৰ গুড়ি জালুকটো বহুত বেছি নাই দিয়া অকণমানে দিছোঁ নহ'লে গৰমত পেট গৰম হ'ব ঢাকি পিনে একেবাৰে ল' ফ্লেমত কমচে কম 15 মিনিটমান উতলাম চিকেন আইটেম কেইটামান অৰ্ডাৰ কৰিছিলোঁ এইকেইটা ফাইনেলি আজি আহি পালে আৰু মই যেতিয়া শ্বপিং কৰোঁ ন ডাইৰেক্টলি পাৰ্চেচ নকৰোঁ বস্তুটো তাৰ কাৰণে মই ব্যৱহাৰ কৰোঁ ইণ্ডিয়াৰ লাৰ্জেষ্ট কেশবেক এপ কেশকৰো এপছটো ৰতন টাটাৰ দ্বাৰা ফাণ্ডেড হৈছে আৰু সেই এপছটোত আমি যিটো কেশবেক পাওঁ সেইখিনি ৰিয়েল মানি হয় আৰু ডাইৰেক্ট আমাৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ হৈ যায় পেণ্ডেমিকৰ সময়ত মানে আপোনালোকে যিহেতু এচেঞ্চিয়েলছ ডেইলি এচেঞ্চিয়েলছ আমাৰ যিবিলাক আছে ফাৰ্মাচিজ কিটচেন আইটেমছ গ্ৰচাৰিজ যি যি বস্তু কিনো কেশকৰো এপছৰ পৰা আপোনালোকে কিনিব পাৰিব আৰু কেশবেক আৰ্ণ কৰিব পাৰিব ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ তাৰ পৰা ডাউনলোড কৰি ল'ব এইটো থ্ৰু দি এমেজনৰ পৰা কিনিছোঁ ষ্টেইনলেছ ষ্টীল ষ্টিমাৰ ষ্টিমাৰটো দেখিবলৈ বহুত ধুনীয়া যিহেতু মোৰ ষ্টিমাৰ এটা দৰকাৰী হৈ আছিলে মই ম'ম'জ বনাম কৈছিলোঁ যে বৰষুণ দিলে বৰষুণৰ বতৰ দেখিলে এগ ম'ম'জ বহুতে কৈ আছিলে এগ ম'ম'জ লাগে বুলি এইটো আহিলে ফাইনেলি বনাম আৰু এইটো ইণ্ডাকশ্যন
মনি আছে এখনো গ্লাস লিডার হয় ইয়ার প্রাইস তো মই ক্যাশ করত বহুত কমত পালো মই প্রাইস তো দিছো যেটো রিয়েল প্রাইস আর ক্যাশ করর প্রাইস তো ক্যাশ করর অ্যাপস ইউজ করিবলে একেবারে সিম্পল হয় জাস্ট দুটা স্টেপে ফলো করিব লাগে ডেসক্রিপশনে মই যেটো লিংক দিছো হেটো লৈ যাব আর ডাউনলোড করিব প্লে স্টোর পর ডাউনলোড করিব প্লে স্টোর নহল অ্যাপ স্টোরত গৈ পিনে ক্যাশ করর অ্যাপস সার্চ করিব তার পিছত মোর যেটো কুপন কোড আছে lina25 হেটো ইউজ করিলে ইনস্ট্যান্ট মানে আপোনালকে 25 রুপিস বোনাস পাব টিকিনা প্রোডাক্ট দেখালো ডেসক্রিপশনত লিংক তো দি দিছো আপোনালকে তাত গৈ উইথ এক্সট্রা ডিসকাউন্ট হেই প্রোডাক্ট কিটা কিনিও পাৰিব কি ডেসক্রিপশনত থকা লিংক তো লৈ যাও আৰু হেই লিংক তোৰ পৰা সাইন আপ কৰক প্লে ষ্টোৰ পৰা যেতিয়া আপোনালকে সাইন আপ কৰিব তেতিয়া লিনা 25 মোৰ যেটো কুপন কোড হয় এটো ইউজ কৰিব হেটো কুপন কোডটো ইউজ কৰিলে ইনস্ট্যান্টলি 25 রুপিস বোনাস পাব যেতিয়া আপোনালোকৰ একাউণ্ট বনি যাব তেতিয়া আপোনালোকৰ নিজৰ ফেভৰিট ওয়েবসাইটলৈ যাব পাৰে 1500 টা ওয়েবসাইট লিষ্টেড কৰা তাৰ পিছত অৰেঞ্জ বাটনটো ক্লিক কৰিব তে নৰমেলি জেনেকে শপিং কৰে তেনেকে কৰিব পাৰিব যদি মই দিয়া আছে আইটেম কিটা আপোনালোকে কিনিও বিচাৰে তেনহলে ডেসক্রিপশনত মই যিটা প্ৰডাক্ট আইটেমৰ লিংক দিছো হেকিটা ক্লিক কৰিব তাৰ পিছত অৰেঞ্জ বাটনটো ক্লিক কৰিব ক্লিক কৰে ডাইৰেক্ট আপোনাক Amazonৰ এপছলৈ নিজে লৈ যাব নৰমেলি জেনেকে অনলাইনত শপিং কৰে তেনেকে কৰিলে হৈ গল আৰু প্ৰডাক্টটো এড টু কাৰ্ট কৰিব তাৰ পিছত ট্ৰানজেকচন কৰিব আৰু আপোনালোকৰ লগত যদি যিকোনো কুপন থাকে হেকিনি কুপন ইউজ কৰিব পাৰিব তেতিয়া অৰ্ডাৰটো প্লেস কৰিব আপোনালোকে আৰু মাই আৰ্নিংছত গৈ চেক কৰিব পাৰিব আৰু কেছকাৰ একাউণ্টটোত মানে ৰিৱার্ড খিনি অলৰেডি রিফ্লেক্ট হয়ে যাব প্রজেক্টটো পেন্ডিং থাকিব যদি আপোনালোকে অর্ডারটো ক্যান্সেল নকৰে আৰু ক্যাশবেকটো কেনমান পিছতহে কনফার্ম হ'ব আৰু যেতিয়া আপোনালোকৰ ক্যাশবেকখিনি গুড খাই খাই 250 হোৱাৰ পিছতহে এখিনি বেংক একাউণ্টলৈ আমি ট্রান্সফার কৰিব পাৰিম আৰু এইকেইটা অৰ্ডাৰ কৰিছিল হান্ডি টাইপ ইয়াতে নাল থকা হলে ভাল আছিল আৰু ঢাকনি আপোনালোকে যদি অৰ্ডাৰ কৰে ঢাকনি থকাখন দিব মই ঢাকনি থকাখন দিবলৈ লৈছিলোঁ আউট অফ স্টক হৈ থাকিলে ইয়াতে মই 5টা পিস পাইছো বহুত কম দামত পাইছো মই প্রাইসটো দি দিছো স্ক্রিনত মোৰ খুন্দনাটোত খুন্দিলে আদা নহৰু হালধীয়া হৈ যায় বুলি কয় মায়ে মানে একচুৱেলি হালধি খুন্দি খুন্দি থৈ দিয়ে আদা নহৰু খুন্দিলে হালধীয়া হয় তাৰ কাৰণে মই এতিয়া নতুন এটা অৰ্ডাৰ কৰিলোঁ এইটো ৱেবছাইটত হিউজ কেশবেক অফাৰ দি আছে আজিঅ' 10% আৰু মামা আৰ্থত 20% ৱাও মিন্ত্ৰা জিভামি এইবোৰ প্ৰডাক্টছতো কেশবেক দি আছে মাছৰ আঞ্জাখিনিৰে ঢাকি মেলি পুৰা উতলিব দিব লাগে কাৰণ যিমান বেছি উতলোৱা হয় ন সিমান বেছি টেষ্টি হয় আৰু বৰষুণটো দেখিছেনে আকৌ বৰষুণ মানে দিয়েই দিলে ৰাতিপুৱা ৰ'দ ওলাই আছিলে অকণমান মই আহিছোঁ মানে পুখুৰীৰ পানীখিনি ওলাই গৈছে নেকি পানী ওলাই গ'লে আকৌ মাছ ওলাই যাব যে এইফালেদি পানীখিনি ওলাই মাছ ওলাই গৈছিলে নাই পানী বহা নাই নেট দি থোৱা আছে বাৰু ওলাই যাব নোৱাৰে নহ'লে মাছ দিয়া একো লাভেই নহ'ব ন যদি ওলাইয়ে যায় মাছখিনি আৰু এতিয়া বনাই ল'ম কচুপাতৰ বৰ এই কলা কচুৰ পাত যে চিঙিছিলোঁ সেয়া কচুপাতখন বনাবলৈ লৈ লৈছোঁ নৰসিংহ পাত ডাঙৰ চাইজৰ পিঁয়াজ এটা কেঁচা জলকীয়া মানধনীয়া পাত আৰু জিৰা কেইটামান এই জিৰাটো অপশ্যনেল হয়তো নিদিবও পাৰে ইয়াৰ সলনি চফ গুটি কেইটামানো দিব পাৰে আৰু নহৰু কেইটামান সৰহকৈ আৰু আদা ধনিয়া পাত কেঁচা হালধি গোটেইখিনি মিক্সিত ভালদৰে গুড়ি কৰি ল'ম সোৱাদ অনুসৰি নিমখ আধা কাপ বেচন আৰু এই বেটাৰখিনি দিছিলোঁ অকণমান ৰিফাইন অইল মই ভিডিঅ'ত দেখুৱাব পাহৰি থাকিলোঁ ইয়াৰ কলা কচুৰ যি ঠাৰি আছে ঠাৰি আৰু শকত শকত হিৰখিনি কাটি পেলাম তেতিয়া মানে ফ'ল্ড কৰিবলৈ ইজি হয় আৰু এই ডিছটো যে গুজৰাটী ডিছ হয় গুজৰাটী পাত্ৰা বুলি কয় এইটো এই হিৰকেইটাত অলপ শকত শকত হয় সেই হিৰকেইটাও কাটি দিম প্ৰথমতে ডাঙৰ পাতখিলা লৈছোঁ একেবাৰে ডাঙৰখন তাৰ উল্টা চাইডে বেচনৰ পেষ্টখিনি লগাই দিম চাৰিওফালে বেচন লগাই ইয়াৰ ওপৰত আকৌ সৰু পাত এখিলা দি দিম এখনৰ ওপৰত আৰু এখন সৰু পাত এইখন অকণমান ডাঙৰ হ'ল হ'ব এইখন ডাঙৰ হ'লেও এখন ৰেপ কৰিব লাগিব এতিয়া ইখন কচুপাত বনাম অকণমান বেলেগ ধৰণৰকৈ তাৰ কাৰণে লৈ লৈছোঁ একাপ বেচন কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লোৱা আদা নহৰু খুন্দি লোৱা মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ
আর মিহি মিহি কাটে লওয়া ধনিয়া স্বাদ অনুসারে নিমখ ফাইন অয়েল পানি দি পিনে বেটারটো বনাই লম এইটো অকণমান বেলেগ ষ্টাইলত বুলি কৈছোঁ কাৰণ ইয়াতে অকল এখন কচুপাতে ব্যৱহাৰ হয় দুখন তিনিখন ব্যৱহাৰ নহয় এখন ডাঙৰ চাইজৰ কচুপাত লৈ তাতে বেচনৰ লেয়াৰটো অকণমান ডাঠকৈ দিব লাগে আগত আমি দুখন তিনিখন ব্যৱহাৰ কৰিছিলোঁ আৰু বেচনৰ লেয়াৰটো পাতলাকৈ দিছোঁ কিন্তু ইয়াত অকণমান ডাঠকৈ ব্যৱহাৰ হয় ষ্টিমাৰটো তেল অকণমান ঘঁহি দিছোঁ যাতে কচুপাতখন লাগি নধৰে এতিয়া এইটো ষ্টিম কৰি ল'ম তলত পানী দিছোঁ ষ্টিমাৰটো অকণমান সৰু হ'ল কচুপাতকৈ ডাঙৰ হ'ল পাতখিলা পাঁচ মিনিট সময় ষ্টিম কৰিম আৰু এতিয়া ঠাণ্ডা হবলৈ দিম একেবাৰে ঠাণ্ডা হৈ গ'ল আৰু এইফালে মাছৰ আঞ্জাখনো ৰেডি হৈ গ'ল কালাৰটো ধুনীয়া আহিছে পুৰা ব্লেকিশ স্লাইচেস কেটি দিয়া বোথ সাইডে অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ম আৰু গেছটো একেবাৰে ল' ফ্লেমত ৰাখি পিনে ভাজিছোঁ আৰু এইটো ইনগ্ৰিডিয়েণ্টছ গুড়ি নকৰাকৈ মানে কাটি কাটি পিনে দিয়া আৰু বেচন সৰহকৈ দিয়াটো এয়া দেখিবলৈ মাছ পিচটোৰ নিচিনা হৈছে দুখন তিনিখন যেতিয়া কচুপাত দি পিনে ৰেপ কৰে তেতিয়া কচুপাতৰ লেয়াৰখিনি এনেকৈ ধুনীয়াকৈ ওলাই যায় চাৰিখন যে ৰেপ কৰিছিলোঁ ইয়াৰ লেয়াৰিংটো চাওক ইয়াত বেচন কমকৈ দিয়া আছে আৰু এইখিনি গ্ৰাইণ্ড নকৰাকৈ ডাইৰেক্ট পিঁয়াজ দিছিলোঁ যে বেচন সৰহকৈ দি সেয়া কিন্তু এইটো বেছি ভাল হয় খাবলৈ গ্ৰাইণ্ড নকৰাকৈ এইটোও ভালেই হয় বাট মই এইটো বেছি ভাল পাওঁ খাই আৰু এইটো যে আপোনালোকে টমেট' চচৰ লগতো এনে খাব পাৰে বহুত ভাল লাগে খাই টমেটো চচৰ লগতো ইভিনিং চাহৰ লগত আমাৰ এই কচুটো নখজুৱায় সেইকাৰণে হওক কিন্তু কিছুমান পাত খজুৱায় এয়া মাছৰ আঞ্জা কালাৰটো ইমান ধুনীয়া হৈছে আৰু গ্ৰেভিখিনিও ডাঠ হৈ গ'ল খমখমীয়াকৈ ভাজিছোঁ পুৰা আজিৰ থালিখন ৰেডি এয়া মাগুৰ মাছৰ জালুকীয়া আঞ্জা আৰু লৈ লৈছোঁ লগতে অকণমান চালাড গৰমত চালাড খাব লাগে ঠাণ্ডা মানে অলপ ঠাণ্ডা হ'বৰ কাৰণে এয়া কচুপাতৰ বৰ আৰু লৈ লৈছোঁ দুডখৰমান নেমু আৰু জলকীয়া নিজৰ পুখুৰীৰ মাগুৰ মাছ খাব পাইছোঁ আৰু কি লাগে মজা হৈছে দে ভেদাইলতা বুলি গমেই নাপাব বেলেগ কিবা পাচলি বনোৱাৰ নিচিনাহে লাগিছে আৰু এটা কথা কৈ যিহেতু এইবোৰ থলুৱা খানা হয় কালাৰবোৰ দেখিবলৈ এনেকুৱা হয় কলা কলা হয় কিন্তু খাবলৈ বহুত ভাল হয় আৰু বহুত ভিটামিনো থাকে হেলদিও হয় মাছটো মজা হয় দেই মাগুৰ মাছ অমিতা দিলে মানে আমাৰ ভিতৰত যদি কিবা ঘাঁহ থাকে সেই ঘাঁহবোৰ শুকুৱাই দিয়ে বুলি কয় আৰু পেটটো পুৰা ক্লিয়াৰ কৰি ৰাখে বাহিৰৰ খানাবোৰৰ নিচিনা ৰঙা পুৰা কালাৰিং সেনেকুৱা ধুনীয়া নহয় চিম্পল চইলফুল মাটিৰ লগত কানেক্টেড তেনেকুৱাই থাকে থলুৱা খানাবোৰ স্পেচিয়েলি আৰু ভেদাইলতা যেতিয়া বনাব তাৰ বুঢ়া পাতটো অকণমান ব্যৱহাৰ কৰিব নালাগে কোমলীয়া পাতটো ব্যৱহাৰ কৰিব লাগে এতিয়া মই মোৰ থলুৱা খানা মাগুৰ মাছৰ লগত ভেদাইলতাৰ জোলখিনি এনজয় কৰোঁ মজা পানী খাই আজৰি আৰু ভাবিছোঁ কচু গছজোপা আকৌ এবাৰ দেখুৱাই দিওঁ অথনি ভালকৈ দেখুওৱা নহ'লে যে আৰু ষ্টিমাৰ যদি নাথাকে ন ফুটা ফুটা চৰিয়া থাকে যে সেই চৰিয়াবোৰ কুকাৰৰ ওপৰত পাতি পিনেও বনাব পাৰে আৰু যিটো কেচকাৰো এপছ হয় সেই ডেছক্ৰিপশ্যনত যিটো লিংক আছে আৰু কেচকাৰো এপছ ডাউনলোড কৰিব তাৰপিছত মোৰ যিটো কুপন ক'ড আছে লিনা 25 সেইটো ইউজ কৰিব কাই হৈ আছে
বুকাত গসকি মেলি আহিছো দে বহুতে কমেন্টত কইগে মানে কজুপা ভালকে দেখাওকে বলি আকো পিছৰ ভিডিও দেখুৱাই দিয়া হয়গে কাৰণ হবিলে এই ভিডিওটোতে ভালকে দেখাই দিও গজুপা হৈছে এই জুপা গাহৰি মাংখৰ লগত খাইয়া ঠাৰিখিনি মই আগতে কাটি থোৱা আছে ইয়া বহুতখিনি আৰু ইয়া কুমলিয়া পাত এখিনি হৰু পাতখিনি আৰু ইয়া ডাঙৰ পাত আৰু কলা কচু বুলি কলে ডাউট নহবই এজবাক দুট কচু বুলি কয় আৰু এটা কলা কচু থাকে হেতু হৈছে এটো সব এটো হৈছে নরমেল কলা কচু এটো খাই ঠাৰিটো কিন্তু ইয়া এই কচুৰ ঠাৰি আৰু পাতটো অকমান খজতি থাকে কিন্তু এই পাতখন চাওক ইয়াৰ দুটাৰ ডিফাৰেন্সটো দেখুৱাই দিছো আপোনালোকক এখন খজুৱাই আৰু এখন নখজুৱাই তো আজিলৈ আহো বাই বাই আকৌ লগ পাম নেক্সট ব্লগত এয়া বুকা বুকাত চেণ্ডেল সোমাই গ'ল।